যেটা গৈ আছো বহুত একদম স্পেশাল ক্যামেরা কৰিবলে আৰু কালকে চাও ইয়াৰ একদম মডিফাই গাড়ী একদম নেনো নেনো একদম ফ্ল্যাট অসম যুগল ব্লক সবতকে লো বাজেটত মানে স্টাইলিশ আৰু ফেসিলিটি থকা হেলমেটৰ ভিতৰত এটো ষ্টিল বাৰেট ডাবল এখন NS 200 BST তোমাৰ নাম কবি লাগি দিয়া হয় ডিসকাউন্ট দিম তোমাৰ ফল নাটো আহি যেতিয়া অন हेलो गाइस एंड वेलकम बैक टू माय यूट्यूब चैनल आज आको नतुन दा भिडिओ लै आपन लोक माथले आहिछो आरो एकदम भिडिओ माने बहुत दिन दिया ना आरो हे कारणे भाबिलु भिडिओ टा बनाय दु सजना जे मनो छड के नी जाना कदी झूठे वादे सही दिल से नी मना कदी लंबी रात सही ख्वाब तो दिखाना कदी मैं हूं तारा तेरा जान बन जाना कदी परदेसे तेनो जरा जिस्म का सूट आहा वीडियो वीडियो स्टार्ट करू दीवाने तेनो बेवफा का रूप नहीं कुड़ियो दा मेला মই মানে আজি এতিয়া গৈ আছো বহুত একদম স্পেশাল কামেৰা কৰিবলৈ আৰু কামটো কি আপোনালোকক তাত গৈ পাইহে দেখাম কি কৰিবলৈ গৈ আছো মানে আৰু বহুত দিনৰ মই ভিডিঅ' বনাইছো চাউণ্ড কোৱালিটি টোৱালিটি কেনেকুৱা আহি আছে মানে নাজানো হেলমেট চেলমেটো বহুত দিন পিন্ধা হোৱাই নাই যেনেকৈ আছিলে সেনেকৈয়ে আছে এংগুল চেংগুলবিলাক ঠিক হৈ আছে নাই গমেই নাপাওঁ কমেও এমাহমান হৈ গ'ল মটৰ ব্লগিং নকৰা আৰু আজি প্ৰচেছন কৰি আছে মানে তাৰমানে 11 আগষ্ট যিহেতু আজি আৰু কেইদিনমানৰ পিছতে 15 আগষ্ট হ'ব সেইকাৰণে প্ৰচেছন কৰি আছে পুৰা ভিৰ হৈ আছে টাউনত আৰু আপোনালোকক দেখাই দিম যিকোনত আমাৰ লখিমপুৰ মানে প্ৰচেছন পাতে উদযাপন কৰে মানে স্বাধীনতা দিৱস মেইন টাউনৰ মাজত ফিল্ড এখন আছে এডিম ফিল্ড বুলি কয় বহুতে চিনি পাব আমাৰ ইয়াৰ মানুহে চিনি পায় কিন্তু বেলেগৰ মানুহে চিনি নাপাব আপোনালোকক দেখাই দিম ফিল্ডখন আৰু এতিয়া মানে এইবিলাক বস্তু চস্তু কাম কৰি আছে মানে ডেকৰেশ্যনবিলাক আপোনালোকক দেখাই দিমগৈ গৈ মই প্ৰথম প্ৰথম যিটো স্পেচিয়েল কাম কৰিবলৈ গৈছোঁ সেই কামটো কৰি লওঁ তাৰপিছতহে ফিল্ডত গৈ দেখাই আছোগৈ আপোনালোকক আৰু আপোনালোকে চাওক ইয়াৰ একদম মডিফাই গাড়ী একদম নেনো নেনো একদম ফ্লেট নাই ইয়াৰ ওপৰত ওপৰ হেৰি নাইকিয়া চট নাইকিয়া আপোনালোকে ঘূৰি আহি যদি ৰখি থাকে মানে ভালকৈ তেতিয়া দেখাই দিম এতিয়া পটাপট মানে মোৰ স্পেচিয়েল যিটো কাম আছে ন সেই কামটো কৰি লওঁ নেনোখন মডিফাই কৰিছে বোলে আল্টিমেট কৰি দিছে একদম আমাৰ অসমতে ফাৰ্ষ্ট নেকি এখন নেন এনেকুৱা মডিফাই কৰা এতিয়া আহি গ'লোঁ টাউনৰ মাজত একদম ভিৰ দেখিব পাইছে আপোনালোকে কেনেকুৱা এইকণৰ আগতে ইমান ভিৰ নহয় এতিয়া কিন্তু বহুত ভিৰ হৈ আছে মই এতিয়া য'লৈ আহি আছিলোঁ আহি পাই গ'লোঁ তাত গাইছ আৰু আপোনালোকক এতিয়া গৈ কৈ আছোঁ মানে কি স্পেচিয়েল কাম কৰিবলৈ আহি আছিলোঁ হেল্ল' গাইছ মই আহি এতিয়া বাইকা বইছত পাই গ'লোঁ এইফালে আছে বাইকা বইছ আৰু ইয়াতে মই এতিয়া ইউটিউব চেনেলৰ নামটো লিখাবলৈ আহিছিলোঁ মানে স্পেচিয়েল কামটো সেইটো আছিলে প্ৰথম কৰি ল'ম বুলি যে কৈছিলোঁ আৰু এতিয়া ইউটিউব চেনেলৰ নামটো পটাপট লিখি ল'ম হেলমেটটো এইখনত লিখাম বুলি ভাবিছোঁ সৰুকৈ বেছি ডাঙৰকৈ নহয় আৰু এইফালে হেলমেটৰ মানে নতুনকৈ শ্ব'ৰুম এটাও খুলিছে আগতে ইয়াতে কেইটামান ৰাখিছিলে হেলমেট এতিয়া বহুত ধৰণৰ হেলমেট ৰাখি থোৱা আছে বহুত কোম্পানী আপোনালোকক ভালকৈ দেখাই আছোঁ প্ৰথমতে ষ্টিকাৰটো লিখাই লওঁ তাৰপিছত দেখাই আছোঁ আপোনালোকক অসম যুগল ব্লক AXOM এইফালে ইউটিউবৰ নাম লিখা কাম চলি আছে আৰু ইয়াত হ'ব প্ৰিণ্ট ধুনীয়াকৈ কাটি মেলি আৰু এইফালে নাম লিখাই থাকে মানে আপোনালোকক ইফালে হেলমেটৰ শ্ব'ৰুমখন দেখাই দিওঁগৈ আৰু এতিয়া আপোনালোকক এইফালে দেখাই দিছোঁ এইফালে নতুনকৈ শ্ব'ৰুম এখন খুলিছে মানে হেলমেটৰ অকলে ডাৰ ৰাইডাৰ শ্ব' চব আৰু আপোনালোকক ইয়াত এতিয়া দেখাই দিছোঁ ইয়াত ৰাইডিং গিয়াৰ চিয়াৰ চব পাই যাব আৰু হেলমেট আছে বহুত ধৰণৰ কোম্পানী আছে ইয়াত এইফালে এক্সিছ আছে MT আছে ডিগা আছে আৰু এক্সৰ চেক্সৰো পাই যাব ভালকৈ আপোনালোকক দেখাইছোঁ এইফালে আছে এইটো লেডিছৰ হেলমেটৰ আৰু এইফালে সেইবিলাক জেন্টছো আছে এইবিলাক ল' বাজেটৰ অলপ প্ৰাইচবিলাক ইয়াতে লিখাই থাকিব মানে MT আছে MT এক্সিছ আছে আৰু MT মানে বেছিকৈ চলাৰ ভিতৰত জোকৰ মডেলটো জোকৰটো নাই জোকৰ এডিশ্যনটো মানে MT বহুত চলিছিলে MT জোকৰ এডিশ্যনটো বহুত চলিছিলে আৰু সেইটো ইয়াত ষ্টক নাই চাগে এতিয়া বহুত চেল হৈ থাকে আৰু এতিয়া বহুত আছে MT এলাচা MT আছে
एम टी बहुत हेवी है अपना लम भाविले लो पे कम दाम मानने हेवी क्वालिटी भर एम टी आए और एक्सर आए अपना इतना राइडिंग गियर्स ग्लव्स पा जाए हाथ मजाओ पाए मैं हाथ मजाओ आए और सबतक लो बजेट सबतक स्टाइलिश हेलमेट निकी एक स्टील बार सबतक लो बजेट मैं स्टाइलिश और फेसिलिटी थका हेलमेटर भर एक स्टील बार डबल ग्लास आए कि इन सेफ्टी नपा अपना मैं मैंने सुईपिनी फील्ड इन सेफ्टी जेन आपन नपाय बहुत धरण हेलमेट आए अपना मन पसंद मते अर्डर दी दी पाए मैं जेनेकवा ग्राफिक्स लगे बहुत दाम लैसे क्वालिटी मजा आइकार नॉर्थ लखीमपुर प्राइस हजार नौश टकर एकदम बहुत धुनिया क्वालिटी अपना ग्लास पा जा सब आपन बहुत हेवीओ आस इन्हें नॉर्मल डेली डे टू डे यूज कर मैं एकदम धुनिया है और ये बहुत धुनिया धुनिया क्वालिटी क्वालिटी आए एम टी हेलमेट मैं बहुत कबाटा आए ये एटा आए तीन एम टी मैं एम टी पूरा स्टॉक एम टी एम टी बेसि सियल है तो ये एम टे स्टक हो गए अपना एम टी जो विचार लखीमपुर थका क्या एम टी एकदम इतना जा बैका बस और एम टी लै जा पे अपना प्राइस कि फाइव थाउजेंड टू हाण्ड्रेड फिफ्टी सब हेने रेजर आसे और किसान दामी आसे यूर दामी आसे आपन सेवेन सेवेन थाउजेंड एट हाण्ड्रेड यू प्राइस और हेने बहुत आसान राइन गियर सब आपन सब धरण मानने पा जा इतना रोई थे पटापत केंबाटो ग्लाव सियल हो गल मैं मोजा हाथ मोजा जो बैक चला पीने पीने राइडिंग करें केंबाटो सियल हो गल और अपना देखी से कि पटके सियल हो जाए और मजा मजा बस्तु आने अपना पे और अपना सब साउंड बार्ड आए नॉर्थ लखीमपुर आसाम आब एकदम मॉडिफाई हो जाए सब धरण और इफाले सब अपना मॉडिफाई थका है एन एस टू हाण्ड्रेड एन एस टू हाण्ड्रेड बी एस थ्री पूरा मॉडिफाई से ब्लैक आसे ह्वाइट और नियन कलर मॉडिफाई से ग्रीन कलर मॉडिफाई से सजना जी मैनु छड़ के नहीं जाना कदी झूठे वादे सही दिल से निभाना कदी लंबी रात सही ख्वाब तो दिखाना कदी मैं हूँ तारा तेरा चांद बन जाना कदी परदेसी तेनो जरा जिस्म का शोक नहीं दिल दीवाने तेनो बेवफा का रोग नहीं कुड़ियों दा मेला कुड़ी नाल तेरी मौज नहीं तू ही है रब दूजे रब की कोई खोज नहीं जाने मेरी जानी बार जानी मैनु छड़ ना नहीं होनी तेरी याद हर दफा स्टिकार जैसे काटि मिली हो गल और इतना हेलमेट लगवा हम स्टिकार अपना देखा आसो नाम तो बेसि डांग हल निको देखी नपाव है আপোনালোকে ডিসকাউন্ট সিসকাউন্ট দিয়া নাই হেলমেট হেলমেট কিনিলে ডিসকাউন্ট সিসকাউন্ট দিব ন আপোনালোকে তোমাৰ নাম কইলে যদি আহে ডিসকাউন্ট দিম তোমাৰ ফলক ইনে জিটো মানে জেনেকা ধৰ এটা 5000 হোৱা প্ৰাইছৰ বস্তুটো মানে কিমান মান ডিসকাউন্ট দিব আপোনালোকে হেলমেটৰ জেনেকা সাপোজ একজন হেলমেট থাকে একজন হেলমেটৰ জেনেকা 5000 এমাউণ্ট থাকে না হয় এটো ফিক্স প্ৰাইছ সব জগাটো 5000 এটো ফিক্স প্ৰাইছ মই নেভিগেশ্যন কৰি দিম 200 300 400 500 কিমান পাৰো আপোনালোকে আহিব একদম দাদাই ধুনীয়াকে দাম সাম কমাই মেলি দিব আপোনালোকে বেলেগতকে মানে কম প্ৰাইছত পাব অনলাইনতকে মানে বহুত কম প্ৰাইছতে পাম বুলি কব ভাই বহুত ধুনীয়া কম প্ৰাইছত পাব আহিব আৰু বহুত ধুনীয়া ধুনীয়া কোৱালিটি মানে হেলমেট আছে বেছি খা এম টি আছে মানে এম টি হেলমেটটো বেছি চলে এম টি ভেগা ষ্টিল বাৰ সব কিবা পাব সব পাই যাব আপোনালোকে সব পাই इतना यूट्यूब नाम लिखा हो गल दूरपा एकदम जिलिकि जा पटके अपना गोले गम पा जा कौन गई और इतना प्राइस तो किमान कह दिन कम दाम सब आपन इमान धुनिया नाम साम लिखा मिली दी दी
অকল মাত্ৰ 50 টকাতে হবলতে ইয়াত নাম চাম লিখাই মেলি ইউটিউব আৰু এফালে এনএছ 200 খন মডিফাই কৰিয়ে আছে বন্ধুবা ভাবি আছিল ইউটিউবৰ নামটো লিখাম বুলি মানে আৰু ইতিয়া এনেকুৱা ভাল লাগিছে মনটো তথাপি অকণমান নামটো বেছি ডাঙৰ হৈ গ'ল যেন লাগি আছে হ'ব যি হওক কেইদিনমান চলিলে হ'ল আৰু তাৰপিছত টকা পৰিলে বেলেগকৈ আকৌ লিখাম আৰু এতিয়া আপোনালোকক দেখাই আছোগৈ বোলক য'ত মানে স্বাধীনতা দিৱস আমাৰ ইয়াত উদযাপন কৰিব সেই জেগাটোকাৰ বহুত ধুনীয়াকৈ সজাই মেলি থৈ দিয়া আছে তাত গৈ আপোনালোকক দেখাই আছোঁ এতিয়া ডাইৰেক্ট গৈ তাতে লগ পামগৈ বোলক আৰু এইফালেদি চিধা চিধি যাব নোৱাৰিমে বহুত ভিৰ হৈ থাকিব সেইকাৰণে এতিয়া এইফালেদি কলেজ চাৰিআলি হৈ সোমাই দিম এখন আছে আমাৰ লখিমপুৰ বালিকা মহাবিদ্যালয় গাৰ্লছ কলেজ আৰু আপোনালোকক দেখাই দিম এতিয়া নতুনকৈ যোনখনত লিখিছিলে আই লভ লখিমপুৰ বুলি সেই জেগাখন পাই গ'লোহি আমাৰ লখিমপুৰত এতিয়ালৈকে দুটা জেগাত লিখি দিলে আই লভ লখিমপুৰ বুলি পূৰা মজা মজাকৈ আপোনালোকক দেখাই দিছোঁ এইফালে বহুতে চেলফি তেলফি মাৰি আছে এতিয়াও এইফালে চাওক আপোনালোকে মোৰ ফ্ৰণ্টত আছে আই লভ লখিমপুৰ বুলি লিখি থোৱা ডাইক ঘূৰি দিয়া নাই ডাইক ঘূৰি দিলে কিবা মানে লাগিব ন ভাল নালাগিব সেইকাৰণে অকণমান এইফালে আহি পিনি ঘূৰি দিছোঁ আৰু ইয়াততো আপোনালোকক এতিয়া দেখাই দিলোঁ আই লভ লখিমপুৰ বুলি য'ত লিখা আছে আৰু এতিয়া গৈ ফিল্ডত লগ পাই আছোঁ চাওক ফটো মাৰি আছোঁ অঁ মই পাহৰি থাকিলোঁ নহয় এতিয়া ভিডিঅ'টো বনাই হ'লে মানে ফ্লাইট মোডটো কৰি দিলোঁ নহ'লে ফোন কৰি দিলে কি হয় মোৰ ইয়াত ভিডিঅ'টো অট'মেটিক মানে অফ হৈ যায় ট্ৰু কালাৰটো আহি যেতিয়া অন প্ৰেক্টিছ কৰি হৈয়ে গ'ল নে কি জানো মানুহবিলাক যাবলৈ লৈছে সকলোৱে আৰু ভিতৰত চাওঁ আপোনালোকে একদম কি ধুনীয়াকৈ সজাই মেলি থৈছে সজাই মানে কি আৰু বাউণ্ডেৰীটো ধুনীয়াকৈ বেৰি মেলি লৈছে ইয়াৰ ভিতৰতে মানে ঘূৰণীয়া ঘূৰণীয়াকৈ ঘূৰি পিনি উদযাপনটো কৰিব এতিয়ানো কি দেখাম আপোনালোকক ইয়াৰ পৰা দূৰৰপৰাই দেখাই দিছোঁ আৰু 15 আগষ্টৰ দিনাখনি আপোনালোকক ভালকৈ দেখাই দিম আৰু এতিয়া ঘৰলৈকে যাওঁগৈ কিনো কৰিম প্ৰেক্টিছটো হৈ গ'ল মানে অকণমান দেৰি হৈ গ'ল নহ'লে প্ৰেক্টিছ দেখাব পাৰিলোহেঁতেন আপোনালোকক সেইকাৰণে ঘৰৰ ওচৰৰ ভাইটি এটা দেখিছিলোঁ সি যায় নে কি সোধোঁ নহ'লে লগত দিয়া থাকিলে যাবলৈ মন নকৰিবও পাৰিব ঐ যা নি सजना जी तेरे बिना जी या लागे ना हम रब से मांगे तुझे और कुछ मांगे ना लकीर से मांगे गेरो का रंग भागे ना अजी वीडियो वाला बात राइटर माइंड ब्लॉग हो जैसे मांगा नुलालन हो ना हमारा ब्लॉग और मेन मांगा है कोट कोट रे मौन आता मौन घोल लाओ क्यों भी फोन कोई मटियास क्यों भी फोन कोई मटियास ये फला नाम तो लिखा लो बहुत डांगो होल के लसा आगो বহুত ডাঙৰ হ'ল আৰু এতিয়া আমি আকৌ আহি পাই গ'লোঁ যিখন নেনো মডিফাই আছিলে সেইখনৰ নেনোখন নাই কিন্তু নেনোখন নাই আপোনালোকৰ প্ৰথম ভিডিঅ'টোতে ক্লিপটো অকণমান ওলাব পাৰে আৰু আজি ভিডিঅ'টো ইমানেই আছিলে আপোনালোকে চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু বীৰবল ভালকৈ কৰা কাম ভালকৈ কৰা